জরে ধিমি ধিমি বিসারি মরম দুহাত মোসি মোসি হেমে কাও সপনি দিয়া গুজে খাখি বহু যুগ যদি থৈ আহ বল নহলে মই অকলেই যাম। তা খাবলৈও নিদিবি নেকি মোক? এ হ'ব যা নালাগে। আরে ঠিক আছে তেতিয়া হলে কাইলৈ আবেলি। অ ঠিক আছে মই ফোন কৰিম। মই যদি কওঁ মই তোমাৰ প্ৰেমত পৰিছো। আজি ইমান দেৰি হ'ল মানা যে কলেজৰ পৰা এতিয়া আহি পোৱাহি নাই। তাকে ময়ো চিন্তা কৰি আছো। অলপ সময় ৰৈ চোৱা যাওঁ, কি জানি কলেজৰ লগৰবোৰৰ লগত ক'ৰবালৈ বাহিৰলৈ গৈছে। তথাপি এবাৰ ফোন কৰি জনাব লাগে। তাই জানে তাইক লৈ আমাৰ কিমান চিন্তা হয়। তাতে আকৌ দিনকালবোৰো বেয়া, কি কি যে চিন্তা মনলৈ আহে। চিন্তা নকৰিব, তাই আহি ভালে ভালে ঘৰ পাবহি। আপুনি ভাতকেইটা খাই লওক, তাইলৈ ৰৈ থাকিব নালাগে। মোৰ একেবাৰে মন যোৱা নাই, তাই আহি ঘৰ পালেহিহে মনটো ভাল লাগিব। কি হৈছে তোৰ গা বেয়া? দিনটো এনেকে ঘৰতে সোমাই আছ, কলেজো নগলি, ভালকে খোৱা বাও কৰা নাই, হৈছে কি তোৰ? গাটো বেয়াই লাগি আছে। দিনটো ভালকে খোৱা বোৱা নকৰিলেতো গা বেয়া লাগিবই। এতিয়া বল কিবা এটা খাই ল'বি। বেছি সময় এনেকে ভোকত থাকিলে মোৰটো গধুৰ গধুৰ লাগিব। বল, মোৰ এতিয়া খাবলৈ মন যোৱা নাই দেউতা, তুমি খাই লোৱাচোন, মই ৰুমতে আছো। নিশ্চয় কিবা এটা হৈছে, নহলে এনেকুৱাটো সি কেতিয়াও নকৰে। তোমাক এৰিবলৈ মনে যোৱা নাই? এৰিবতো লাগিবই। অহ কাইলৈ কেতিয়া লগ পাম? কলেজলৈ যাওঁতে। প্ৰিয়া কাৰ লগত আহিছে? এতিয়া যাওঁ, ঘৰ পাওঁতেও দেৰি হৈ গ'ল, চবে চাগে চিন্তা কৰি আছে, কি বুলি যে উত্তৰ দিম ভাবিয়ে পোৱা নাই। অ'কে যোৱা, বাই বাই। বাবা
এনেবোৰ ক্ষেত্ৰত অকলে যোৱাই বেটাৰ। তেতিয়াহে অনুভৱ কৰিব পাৰিবি প্ৰীতমৰ সংগ তোৰ ভাল লাগে নে নাই। মই গ'লেতো সকলোবোৰ ফৰ্মেলে হ'ব, গতিকে মই নাযাওঁ। তুমি মোৰ হিয়াৰে হ'ল দুচকুৰে সপোন মন আকাশৰে জোন ধীৰে ধীৰে বাঢ়িছে প্ৰেমৰ বাৰিষা লাজে লাজে বাঢ়িছে। খুৰী, ইমান দেৰি কিয় হ'ল? লগৰ এজনী বাৰ্থডে আছিলে, সেইকাৰণে দেৰি হ'ল। তোমাক থবলৈ অহাজন কোন? লগৰে। তুমি মোৰ পৰা একো কথা লুকুৱা নাইতো? নাই নাই খুৰী। এটা কথা মনত ৰাখিবা, ভুল কৰাটো সহজ, কিন্তু সেই ভুল শুধৰোৱাটো অতি কঠিন। এতিয়া তুমি ডাঙৰ হৈছা, তোমাৰ ব্যক্তিগত ভাল লগা বেয়া লগা থাকিব পাৰে, তাত মোৰ ক'ব লগা একো নাই। কিন্তু মই এইটোৱেই বিচাৰোঁ, কেতিয়াও যাতে এনেকুৱা ভুল নকৰা যিটো ভুলৰ শুধৰণি কৰিব নোৱাৰি। এতিয়াহে বুজি পাইছোঁ প্ৰেমত পৰিলে মানুহৰ সঁচাকৈ কিমান যে কষ্ট হয়। অপেক্ষাত দিনবোৰ ৰাতিবোৰ কিবা নাযায় নোপোৱাই লাগে দেখোন। তই কেতিয়া আহিলি? হ'ল অলপ সময়। কি হ'ল, ইমান গহীনত আছো যে? কিবা টেনশ্যন? হেল্ল', কোনে কৈছে? এই কিবা জেমছ বোন এই ফোন কৰিছিলে, ফোনটো ৰিচিভ কৰিলোঁ, কাটি দিলে দেখোন। তাৰ মানে মই ব্যৱসায়টো আৰম্ভ কৰিছোঁহে, তাতেই আজি প্ৰব্লেম হ'ল, সেইকাৰণে মনটো আজি ভাল লগা নাই। এই বিজনেছত আপছ এণ্ড ডাউনটো থাকিবই, তই যিমান পাৰ পজিটিভলি কাম কৰ, দেখিবি বিজনেছ গ্ৰ' কৰিছে, এইবোৰ ইমান চিন্তা কৰি নাথাকিবি। সকলোবোৰ নতুন যে, সেইকাৰণে প্ৰথমে অলপ চম্ভালিবলৈ দিগদাৰ হৈছে। হ'ব দে, চিন্তা কৰিব নালাগে, কিবা সহায় লাগিলে মোক ক'বি। বাৰু সেইবোৰ বাদ দে, তোৰ লাভ ষ্টৰি কিমান দূৰ আগবাঢ়িছে? কালিলৈ লগ কৰাৰ কথা। ৱাহ, বঢ়িয়া, কাইলৈ তই চিধাই তাইক মনৰ কথা কৈ দিবি। কিন্তু মই তাইৰ মনৰ কথা গম নোপোৱাকৈ মোৰ মনৰ কথাখিনি কেনেকৈ ক'ম? প্ৰশ্ন সুধিলে উত্তৰ ওলাব, আৰু এনেও সকলোবোৰ ক্ষেত্ৰত লেডিজ ফাৰ্ষ্ট হ'লেও এইবোৰ ক্ষেত্ৰত বয়জ ফাৰ্ষ্ট হ'ব লাগে। আৰু কিবা পৰামৰ্শ লাগিলে চিধাই ফোন কৰি দিবি মোক। মই ইমানবোৰ কথা এতিয়ালৈকে ভবাই নাই, কালিলৈ তাইক লগ পালে কি কথা পাতিম কি নাপাতিম সেইবোৰ ভাবিয়ে কিবা মনটো নাৰ্ভাছ হৈ আছে। কি যে হ'ব তোৰ লগত, সৰুতে তই যেনেকুৱা আছিলি এতিয়াও তই তেনেকুৱাই আছ,
ছোৱালী ইমপ্ৰেছ কৰিবলৈ হ'লে কনফিডেণ্টলি কথা পাতিব লাগিব। মই বিচাৰোঁ তাই মোক বুজি পাওক, মই যেনেকুৱা তাই মোক তেনেকৈ একচেপ্ট কৰক। নাজানো আগলৈ কি হয় কি নহয়, কিন্তু মনটোৱে বিচাৰিছে বাবেই। কিবা কথা লুকুৱাইছে নেকি নাজানো কিয়, তাই চাল চলনবোৰ দেখি মোৰ কিবা সন্দেহ হৈছে। হে ভগৱান, মোৰ এই সন্দেহ যাতে মিছা বুলি প্ৰমাণিত হয়, তাইক শুদ্ধ ৰাস্তা দেখুওৱা, কেতিয়াও যেন একো বিপদত নপৰে তাই। তুমি প্ৰেমত পৰিছা? মই যদি কওঁ মই তোমাৰ প্ৰেমত পৰিছো, কি উত্তৰ দিবা? ক'ৰবাত শুনিছিলো ৰাতি হোৱাৰ আগত আৰু ৰাতিপুৱা শুই উঠি যাৰলৈকে প্ৰথম মনত পৰে সেই মানুহজনকে বুলি আটাইতকৈ বেছি ভাল পোৱা যায়। তাৰমানে মই সমীৰ ৰক। হেল্ল', কোনে কৈছে? আচৰিত, কাটি দিলে যে। মানস, মানস, অ খুৰী, এইফালে আহাচোন। খুৰী, এই বোন কোন? বোন মানে তোমাৰ ফোনত ছেভ আছে যে, এই কিবা জেমছ বোন, এই ফোন কৰিছিলে, ফোনটো ৰিচিভ কৰিলোঁ, কাটি দিলে দেখোন। জেমছ বোন মোৰে ফ্ৰেণ্ড হয়, যেতিয়া তেতিয়া ফোন কৰি কামোৰ দি থাকে। মোক তুমি এটা কথা উত্তৰ দিয়াচোন, তুমি মোৰ পৰা ইমান আঁতৰি কিয় চলা? তোমাৰ একো উত্তৰ দিবলৈ মোৰ হাতত এতিয়া সময় নাই, প্লিজ। কিয় মনে মনে আছ? তাইক প্ৰথমে প্ৰশংসা কৰ, ক ধুনীয়া লাগিছে, ধুনীয়া লাগিছে। কি বস্তু? হা, কি বস্তু? যাবলৈ ওলালাই নেকি? কিয়, ব্ৰেকফাষ্ট ৰেডি আছে নহয়? বহুত দেৰি হৈছে খুৰী, মই আহি পেলাই খাম। বাই। শুনা প্ৰিয়া, thank you.
প্রিয়া, সমীর বলা মঞ্জুরি, কালি লগ পাব। মোক তুমি এটা কথা উত্তৰ দিয়াচোন, তুমি মোৰ পৰা ইমান আঁতৰি কিয় চলা? তোমাৰ একো উত্তৰ দিবলৈ মোৰ হাতত এতিয়া সময় নাই, প্লিজ মোক যাব দিয়া। নিচি মই তোমাক সঁচাকৈ ভাল পাওঁ, মোৰ হৃদয়ৰ কোণৰ পৰা ভাল পাওঁ, আৰু মোৰ বিশ্বাস আছে তুমি এদিন মোক ভালকৈ বুজি পাবা। তাইক প্রথমে প্রশংসা কর, ক ধুনিয়া লাগিছে। ধুনিয়া লাগিছে কি বস্তু? হ্যাঁ কি বস্তু? তোমাক বড় ধুনিয়া লাগিছে। থ্যাংক ইউ। হেৰি, মানে মই এইখিনি ঠাই খুব ভাল পাওঁ, সেয়ে ইয়ালৈকে আহিলোঁ। তুমি যদি কিবা বেয়া পাইছা বাহিৰত গৈ ৰেষ্টুৰেণ্টত বহোগৈ। নাই নাই নালাগে, হ'ব ইয়াতে, হ'ব ইয়াতে ভাল। ঠিক আছে। আহা, কোনোবা বয়ফ্ৰেণ্ড আছেনে? সুধ, তোৰ ৰাস্তা ক্লিয়াৰ হৈ আছেনে? কনফাৰ্ম হৈ ল।